গেছে কেন বলে গেছে কেন বলে গেছে চিটি চেণ্টাৰ গুৱাহাটী আৰু সোমাই আহিছোঁ। সোমাই আহি প্ৰথম আপোনাৰ গেটৰ পৰা চেকিং চলিলে, আপোনাৰ চব চেক কৰি লৈছে আৰু আমি এতিয়া আপোনালোকক ভিতৰৰ পৰিৱেশটো দেখুৱাম। চাই থাকিব আপোনালোকে ভিডিঅ'টো। ৰবা যাম, ওপৰত যাম, ওপৰত ওপৰত ব'লা, নজবি হবা, নজবি হবা, অ ইয়াক ধৰা, অ ধৰা, অ দেৰি হ'ব। আৰু আমি এতিয়া গেম পাৰ্লাৰ গৈ আছোঁ, এহেঁতি পূৰা গেম খেলিব, পূৰা ফূৰ্তি। চাওঁ মানুহ মুখখন চাওঁ, মাকবোৰ ভয়টো বেছি। আৰু আমি এয়া ওপৰলৈ উঠি আহিছোঁ থাৰ্ড ফ্ল'ৰলৈ, এহেঁতৰ খেলা জেগা থাৰ্ড ফ্ল'ৰত আছে। আৰু আজি পূৰা পূৰা ফূৰ্তি তেহেঁতৰ, কাৰণ যেতিয়া খেল হৈছিলে, খেলৰ ষ্টাৰ্টিঙতে হৈছিলে, সি যেতিয়া গ'ল্ড মেডেল পাম মানে মানুহ একলেন, বা আমি এতিয়া একলেন বুলি নিমিলোঁ, বহুত দূৰ হয় আৰু সময়ো বহুত কম, সেইটো কাৰণে চিটি চেণ্টাৰলৈকে আনিলোঁ। এয়া চাওকচোন আপোনালোকে, আৰু এয়া আমি আহি আহিছোঁহি থাৰ্ড ফ্ল'ৰ। কি মজা লাগিছে দেই, সদায়তো ইয়াতে থাকি যাম, সদায় ঘৰলৈ যে নাযাওঁ। আৰু এইফালে শুন মানুহ, হাই গাইজ, এনেকুৱা লাগিছে মইৰে। আৰু আমাৰ সময়ো কম, 8:45 ট্ৰেইন আছে, এতিয়া পতাপত চাই লওঁ। এইফালে আপোনাৰ পূৰা গৈ আছোঁ, গৈ আছোঁ, পামগৈ এতিয়া। ফিলিং কেনেকুৱা, কি কৰি বিটু চাই দিলে ভাল নাযাবা। আৰু আমি গৈ আছোঁ টাইম জ'ন, য'ত আপোনাৰ গেমসমূহ আপোনাৰ 600 হেৰি কৰি 600 পে' কৰিব লাগে। অঁ ৰ'বা ৰ'বা, 600 পে' কৰি ল'ব লাগে, তাত আপোনাৰ কি কি খেল হ'ব। এইফালে বোলে, এইফালে এইফালে আহা, নাই খেলা নি ৰ'বা ৰ'বা, এখন চব ইয়াত আহিলে এখন কাৰ্ড ল'ব লাগে 600 দি, আৰু কাৰ্ডখনত আমি পূৰা এণ্ট্ৰি কৰি ল'লোঁ ইয়াৰ, আৰু কাৰ্ডখন দিহে আমি প্ৰত্যেকটো গেম খেলাব পাৰোঁ। চাওকচোন এইফালে এইকেইটা, এইকেইটা পূৰা ব্যস্ত গেমত। চাওঁ এইফালে কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে,
Allah is an avastu bila. Allah is an. Epuno lo ni sa si. Ik ek. Ago la sa sa zo ago. Aao bela gaudi. Dekala bela gaudi. एब्जेट नहीं है खून, ओ पुलिसों बैग देखों, पुलिसों बैग नहीं की, हाँ, पुलिसों बैग से लेता नहीं, बैलेक पुर्टी, अरे फेस सोलाई नीचे गया सुनिए उसे स्पीड नहीं जाने, बोला। और इतना आख़िर का उठाए नहीं रहे खुन, ओय, मेहरा सोलो का, ऐडी ना पुटी का बर्बी खड़ा है ना खाना सक